প্ৰথম চাৰি পাঁচজনী ছাগলী ষ্টাৰ্ট কৰিছিলো, এই মাইকীখিনিৰ কাৰণে মানে পোৱালি প্ৰডাকশ্যনৰ কাৰণে দুই টাইম দিলে মানে পোৱালি প্ৰডাকশ্যনটো কমি যায়। খাচীটো মই ফাৰ্ষ্ট টাইম কৰি চাইছো, মানে আজিকালি এই পোৱালি এই কাষ্টমাৰবিলাকো অলপ তাৰ বিনিময় সেইটো মুঠ হিচাপ পোৱা নাই, হ'লেও এটা ভাল ইনকমে আহি থাকে, ইনকম আহি থাকে। কেইটা আছিলে বুলি কৈছিলে আপোনাৰ? দহটা আছে ন? কেইটামান ছাগলী দেখিছো আপোনাৰ? অঁ, মোৰ এয়া নতুনকৈ অলপ সেই লগৰ এজনে বিকো বুলি ক'লে, আনিলোঁ, তাৰপৰা সেই অলপ বাঢ়িছেগৈ। মই প্ৰথম চাৰি পাঁচজনী ছাগলী ষ্টাৰ্ট কৰিছিলোঁ, তাই ধৰা এতিয়া নাই বুলি দুজনীমান চিঙৰিও লগৰ কেইজনমানে লৈ গ'ল, বাকী হ'লেও এতিয়া আকৌ চাৰিজনী প্ৰেগনেণ্ট হৈ আছে। চাৰিজনী প্ৰেগনেণ্ট হৈছে, প্ৰেগনেণ্ট মানে এই দিবলগীয়াই হ'লহি আৰু, ধৰা এতিয়া কাছাকাছি পাঁচ মাহ দুদিন লাগে বুলি কয় মানুহে, মোৰতো এতিয়া চাৰে চাৰি মাহ প্লাছে হৈ গ'ল, আৰু দহ পোন্ধৰ দিনৰ পিছত ছাগলীখিনিও ডেলিভাৰী দিয়াত হ'ব। কেইটা আছিলে বুলি কৈছিলে আপোনাৰ? দহটা আছে ন? আপোনাৰ চব লোকেলে হয় এইটো? হয় হয় হয়। কেইজনী প্ৰেগনেণ্ট হৈ আছিলে বুলি কৈছিলে? হয়, তিনিটা দিলে। হয়, কেইজনীৰ পৰা আৰম্ভ কৰিছিলে এইটো? এতিয়া টোটেল হ'লগৈ দহটা। বাকী চাৰিজনী গাহৰি বেক টু বেক আছে, পঁচিছ তাৰিখে আহিছে, বাইছ তাৰিখে আছে আপোনাৰ। এতিয়া বেগ কেনেকৈ ওলাই আহিব এইটো আপোনাৰ দানা বেগ? দানা এতিয়া আমি মৰিগাঁৱৰ পৰা যিটো গড্ৰেজ আনো, ফিনিচাৰটো দাম লয় আমাৰ 1450 টকা পাৰ বেগ, 50 কেজি আৰু। বাকী এই চাউ ফিটটো লৈ আছে 1700 টকা, 1700 টকা চাউ ফিটটো 1700 টকা লৈ আছে। ইষ্টাৰটো জানা 25 কেজি বেগ 1050 টকা। এদিনত কেইবাৰকৈ দানা দিয়ে? এক টাইমে কৰোঁ। একচুৱেলি খাচীখিনিৰ কাৰণে বেছি কৰিব লগা হয়, কিন্তু মানে ধৰা আমাৰ এতিয়া আমাৰ এতিয়া ধৰা এই মাইকীখিনিৰ কাৰণে মানে পোৱালি প্ৰডাকশ্যনৰ কাৰণে দুই টাইম দিলে মানে পোৱালি প্ৰডাকশ্যনটো কমি যায়, কিন্তু চেহেৰাটো অভাৰ হৈ যায়, গাত চৰ্বি বেছি আহি যায়, সেইকাৰণে ধৰা মই এক টাইমে কৈছো, খাচীটো মই ফাৰ্ষ্ট টাইম কৰি চাইছো, মানে আজিকালি এই পোৱালি এই কাষ্টমাৰবিলাকো অলপ তাৰ বিনিময়ত মই বোলো নাই নিজে অলপ খাচী কৰোঁ, সেয়াতো আছে, ছটা খাচী আছে, ইয়াতো আছে 8-10টামান খাচী এইখিনিত, আৰু বাকী অলপ আছিলে, মই অলপ উলিয়াইহে দিলোঁ, মানে বহুত হৈ গ'ল, তেতিয়ালৈ ৰুম ৰেডি হোৱা নাছিলে, তাই মাজতে এৰিলোঁ, প্ৰায় 25-30টামান এৰিলোঁ, এই ডাঙৰ অলপ মিডিয়াম চাইজৰ মালেই এৰিলোঁ জেগা অভাৱৰ কাৰণে। আৰু কিছু ফাৰ্মত এতিয়া লোকেল দানা খোৱা দেখা যায় গাহৰি, কচু বেয়া নহয়, লোকেল দানা বুলি ক'লে মানুহে অকণমান যদি তুমি নিজে চাই চিতি আনি জুগুলিও যদি খুৱাই একো বেয়া দানা নহয়, কিন্তু সেয়াই একচুৱেলি প্ৰডাকশ্যনৰ কাৰণে ভাল নহয়, বাকী খাচী চাচীৰ কাৰণে জুগুলিটোও ভাল, বহুত কচু চচু অলপ সিজাই কৰি যদি দিব পাৰে, গুদা চাপ কলি এনেকৈ মিলাই দিব পাৰিলে সেইটো দানাও বেয়া নহয়, কাৰণ মই নিজেই ইউজ কৰিছোঁ, কিন্তু এতিয়া ধৰা কাৰণ আজিকালি য'ত আগত ইটলৰ চাউল আমি 10 টকাকৈ পাওঁ, এতিয়া 15 টকা দিলেও নোপোৱা, 30 টকা কেজি ইটলৰ চাউল, তাৰ বিনিময়ত মই কিনা দানাকে হেৰি কৰি আছোঁ আজি 2.5-3 মাহমানৰ পৰা, এনে আগতে দুইটা মিক্স কৰোঁ, বনোৱা আৰু কিনাটো, বনোৱা এক টাইম দিওঁ আৰু কিনাটো এক টাইম কৰি দিওঁ, এতিয়া প্ৰায় ডাইৰেক্ট মই মানে কিনা দানাটোৱে এক টাইমতে মানে সেই পৰিমাণটো মিলাই দি দিওঁ। বছৰত আপোনাৰ ইনকাম কিমানমান আহে বাৰু? বছৰত ইনকাম বুলি ক'বলৈ গ'লে মই যেনেকৈ হিচাপটো আজিলৈ কৰা নাই, কিন্তু এখন ফাৰ্ম খুলিলে ইমান ডাঙৰো কৰিব নালাগে, নৰ্মেল ফাৰ্ম এখন খুলিলেও গাহৰি ফাৰ্মৰ পৰা ঘৰখনটো চলিব পাৰে, কিন্তু সেনেকৈ হিচাপলৈ যোৱা নাই, কাৰণ মোৰ এতিয়া ধৰা বেলেগটো ইনকম একো নাই, বাকী ফাৰ্মখনৰ পৰাই ধৰা মই চলি আছোঁ, দুটা ল'ৰা ছোৱালী পঢ়াব লাগে, ঘৰ চলিব লাগে, মোৰ গাৰ্ডেন আছে, বাকী মোৰ অকণমান চিকিৎসাও কৰি থাকিব লাগে, সেইটো কাৰণে মই নেট সেইটো মুঠ হিচাপ পোৱা নাই, হ'লেও এটা ভাল ইনকমে আহি থাকে, ইনকম আহি থাকে। আপোনাৰ এতিয়া ব্ৰিডিঙত বেছি লাভ হৈছে না ফিডেনিঙত বেছি লাভ হৈছে? আগতেতো ব্ৰিডিঙত বেছি লাভ আছিলে, কাৰণ পোৱালিখিনি হোৱাৰ পিছতে যদি গোটেইখিনি পোৱালি তুমি এৰিব পাৰা তেতিয়াহ'লে ব্ৰিডিঙতে ভাল লাভ, কাৰণ আজিকালি পোৱালি মানে কি প্ৰায় মানে আজিকালি প্ৰডাকশ্যন লাইনত নামি গ'লো, প্ৰডাকশ্যন লাইনতে নামিলে, কাৰণ সেইকাৰণে মানে আজিকালি পোৱালি হেৰিটো কমি গৈছেগৈ, চাহিদাটো কমি গ'ল আগৰ নিচিনা নহয়, সেইকাৰণে পাৰিলে কিছু আগতে যদি 10 জনী মাইকীৰ পৰা পুহিছিলে ধৰা প্ৰডাকশ্যন লগাইছিলে, আজিকালি মানে 3-4 জনী মাইকী হ'লে মানে কি কেইটামান পোৱালি গ'লে গ'ল, নহ'লে বাকীখিনি নিজে ডাঙৰ কৰিব পাৰে, কেপাচিটি থাকিলে ভাল হ'ব, লোকৰ আশাত এতিয়া মানে ফাৰ্ম খুলিলে নহয়,
ফাৰ্ম খুলিলে নহব আৰু, সেইকাৰণে নিজে যিমানখিনি যোৱাটো যায় অলপ পোৱালি যায়, নোযোৱা নহয়, কিন্তু হ'লেও মানে কি নতুন ফাৰ্মাৰ এজনে এতিয়া ধৰা আমাৰো আজি 4 বছৰ হ'ল, হয়তো আমাৰ অলপ কাষ্টমাৰো আছে, চাডেনলি নতুন ফাৰ্মাৰ এজন আহিব মোৰ ফাৰ্ম চাব, চাই লৈ পেলাই সিমানখিনি পোৱালি প্ৰডাকশ্যন কৰি ল'ব, বিকিব নোৱাৰিব, আৰু যদি বনোৱা দানা যদি ইউজ কৰিব পাৰে, যদি ক'ৰবাৰ পৰা যদি মেকআপ কৰিব পাৰে ভালেই কথা, কিবা কাৰণত কিনা দানত পৰি গ'লে মানে মাৰ খাই যাব। আৰু কিছুমান এতিয়া দেখিছোঁ এতিয়া নতুন পালকসকলে এইজনক দেখি মানে সিজনে বহুত কেইটা গাহৰি বহুত বহুত পোহে, প্ৰথমতে আপোনাক কমকৈ পুহিব লাগে, সেইটো কাৰণে প্ৰথম মানে কি চাই ল'ব লাগে, কাৰণ জেগা অনুসাৰে কিছুমান জেগাত গুচি যাবও পাৰে, কিন্তু এতিয়া চাবলৈ গ'লেতো আমাৰ ইয়াত আমাৰ ধৰা ফাৰ্ম কম বুলি ক'ব পাৰে, বেলেগ জেগাতো বহুত বহুত ফাৰ্মে আছে, ডাঙৰ ডাঙৰ ফাৰ্ম আছে, আমাৰতো ইমান ডাঙৰ নহয়, কিন্তু হ'লেও মানে আগে বস্তুটো শিকিব লাগে, আৰু তাৰ অনুসাৰে মানে জেগাটোত কেনেকুৱা চেলিং হ'ব বা কেনেকুৱা পিগলেটৰ চেলিং বেছি হয়নে ডাঙৰ গাহৰি চেলিং বেছি হয় সেইটো অনুপাত মানে মিলাই লৈ কামখিনি কৰিলে ভাল আৰু। ধন্যবাদ থাকিল আপোনাক ইমান সময় দিয়াৰ বাবে।